মৰমৰ ছাত্ৰ-ছাত্ৰীসকল অনলাইন বিদ্যালয়লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি পঞ্চম শ্ৰেণীৰ বাবে যি 15 দিনীয়া স্বশিক্ষণ সমল আছে তাৰ সমল নং 2ৰ পৰিৱেশৰ ওপৰত আলোচনা কৰিবলৈ ওলাইছোঁ। ইতিমধ্যে মই বাকীকেইটা বিষয়ৰ ওপৰত ভিডিঅ' বনাইছোঁ। এই ভিডিঅ'ৰ লিংকসমূহ তোমালোকে ডেস্ক্ৰিপশ্যন বক্সত পাই যাবা, তোমালোকে তাৰপৰা এই ভিডিঅ'সমূহ চাই ল'ব পাৰিবা। এতিয়া আহা আজি পৰিৱেশ অধ্যয়ন আৰম্ভ কৰোঁ। এতিয়া চোৱা 5 নং 13 শস্যৰ উৎপাদন আৰু সংৰক্ষণ, চতুৰ্থ শ্ৰেণীৰ পুনৰ আলোচনা। এটা এইটো কোনটো পাঠ দিছে যে 13 নম্বৰ পাঠটো দিছে, সেইটো চতুৰ্থ শ্ৰেণীত তোমালোকে ইতিমধ্যে পঢ়ি আহিছা। এতিয়া চোৱা পঢ়োঁ আহা, এতিয়া আমি এইখিনি এবাৰ পঢ়ি লওঁ। অসম এখন কৃষিভিত্তিক ৰাজ্য। ধান, মাহ, সৰিয়হ আদিকে ধৰি অসমত বিভিন্ন ধৰণৰ শস্যৰ খেতি কৰা হয়। অসমত বাৰিষা আৰু খৰালি দুয়োটা সময়তে খেতি কৰা হয়। খেতি কৰি অধিক শস্য উৎপাদনৰ বাবে খেতিত যথেষ্ট পৰিমাণৰ পানী, পলসুৱা মাটি, সূৰ্যৰ পোহৰ, তাপ আদি আৱশ্যক। এইখিনিতে আগৰ পৰা চোৱা যে খেতি কৰিবলৈ কি লাগে, এইখিনিতে কৈ দিছে খেতি কৰি অধিক শস্য উৎপাদনৰ বাবে খেতিত যথেষ্ট পৰিমাণৰ পানী, পলসুৱা মাটি, সূৰ্যৰ পোহৰ, তাপ আদি আৱশ্যক হয়। আমি খেতি কৰিবলৈ এইকেইটা বস্তুৰ প্ৰয়োজন হয়, পানী, পলসুৱা মাটি, সূৰ্যৰ পোহৰ আৰু তাপ। পলসুৱা মাটি গছৰ বৃদ্ধিৰ বাবে প্ৰয়োজনীয় জৈৱিক সাৰ থাকে। গছৰ বৃদ্ধিৰ বাবে প্ৰয়োজনীয় জৈৱিক সাৰ ক'ত থাকে বুলি ক'লে পলসুৱা মাটিত থাকে। উন্নতমানৰ বীজ, জৈৱিক সাৰ আৰু কীটনাশক দ্ৰব্যৰ ব্যৱহাৰ, ট্ৰেক্টৰ, পাৱাৰ টিলাৰ আদি উন্নত ব্যৱস্থাৰ জৰিয়তে খেতি কৰি অধিক শস্য উৎপাদন কৰিব পাৰি। আজিকালি তোমালোকে নিশ্চয় দেখিছা যে খেতি কৰিবলৈ ট্ৰেক্টৰ, পাৱাৰ টিলাৰ আদি ব্যৱহাৰ কৰে, লগতে উন্নতমানৰ বীজ, জৈৱিক সাৰ আৰু কীটনাশক দ্ৰব্যও ব্যৱহাৰ কৰে। শস্যৰ উৎপাদনৰ লগতে উৎপাদিত শস্যবোৰ ভালদৰে সংৰক্ষণ কৰি ৰখাটো অতি আৱশ্যক। বিভিন্ন ধৰণৰ খাদ্য শস্য সংৰক্ষণৰ বাবে বিভিন্ন সংৰক্ষণ ব্যৱস্থা গ্ৰহণ কৰিব পাৰি, যেনে ধান ৰখাৰ বাবে ভঁৰাল, সৰিয়হৰ বাবে দুলি, বীজ সংৰক্ষণৰ বাবে টুম, শাক পাচলি, ফল মূল আদি বহু দিনলৈ সতেজ ৰখাৰ বাবে ৰেফ্ৰিজাৰেটৰ, শীতল ভঁৰাল আৰু বিভিন্ন কৃষিজাত শস্য ৰাখিবৰ বাবে পণ্যাগাৰ আদি। এতিয়া আমি শস্যসমূহ কেনেধৰণে সংৰক্ষণ কৰিব পাৰি বুলি দিছে ইয়াত চোৱা। যেনে ধান মাহ ৰাখিবৰ কাৰণে কি ব্যৱহাৰ কৰা হয়, ভঁৰাল, সৰিয়হ ৰাখিবৰ কাৰণে দুলি বা বীজ সংৰক্ষণৰ কাৰণে টুম, আকৌ শাক পাচলি ফল মূল বহু দিনলৈ ৰাখিবৰ কাৰণে কি ব্যৱহাৰ কৰা হয়, ৰেফ্ৰিজাৰেটৰ। তোমালোকে নিশ্চয় ৰেফ্ৰিজাৰেটৰ দেখিছা, ফ্ৰিজ বুলিও কয় যাক, শীতল ভঁৰাল আৰু বিভিন্ন কৃষিজাত শস্য ৰাখিবৰ বাবে পণ্যাগাৰ আদি। শীতল ভঁৰাল হৈছে শস্যসমূহ ৰাখিবৰ বাবে ব্যৱহাৰ কৰা এটা ব্যৱস্থা। এতিয়া চোৱা ক্ৰিয়াকলাপ 1, কৰি চোৱা, জ্যেষ্ঠ ব্যক্তিৰ সহায় ল'বা। এইখিনিতে তোমালোকক কৰিবলৈ এটা ক্ৰিয়াকলাপ দিছে আৰু ঘৰৰ ডাঙৰৰ সহায় ল'বলৈ দিছে। প্ৰথমতে কি কৰিব লাগে, 3টা পাত্ৰ পেলনীয়া খালী টিন লোৱা, মানে 3টা পেলনীয়া পাত্ৰ তোমালোকক ল'বলৈ দিছে। 3 প্ৰকাৰৰ মাটি সংগ্ৰহ কৰি পাত্ৰ 3টাত ভৰাই ল'বা। তোমালোকক 3 প্ৰকাৰৰ মাটি সংগ্ৰহ কৰিবলৈ দিছে আৰু 3টা পাত্ৰত সেই মাটিবোৰ ভৰাবলৈ দিছে। মাটিবোৰ কি কি, যেনে পলসুৱা মাটি, বালিচহীয়া মাটি আৰু বোকা মাটি, এই 3 ধৰণৰ মাটি তোমালোকক সংগ্ৰহ কৰি পাত্ৰকেইটাত ভৰাবলৈ দিছে। কোনটো পাত্ৰত কি মাটি ভৰাইছা মনত ৰাখিবা। এতিয়া ধৰা প্ৰথম পাত্ৰটোত তোমালোকে পলসুৱা মাটি ৰাখিলা, দ্বিতীয় পাত্ৰটোত বালিচহীয়া আৰু তৃতীয় পাত্ৰটোত বোকা মাটি ভৰালা। তাৰপিছত চোৱা 3টা পাত্ৰৰ প্ৰতিটোতে এটাকৈ পানীত তিয়াই থোৱা বুটমাহ পুতি দিয়া আৰু ৰ'দ পৰা ঠাইত থৈ দিয়া। তাৰপিছত আমি কৰিব লাগিব কি, যে বুটমাহ তিয়াই থোৱা বুটমাহ 3টা পাত্ৰতে এটা এটাকৈ ভৰাই দি পাত্ৰকেইটা ৰ'দত থৈ দিবলৈ ক'লে। প্ৰতিদিনে পাত্ৰকেইটাত পানী দি লক্ষ্য কৰা আৰু প্ৰত্যেকদিনাই পাত্ৰকেইটাত অলপ অলপ পানী দিবা। এতিয়া কাৰ্যটো কৰি কি পালা তলৰ তালিকাত লিখা। তলত এখন তালিকা দি দিছে আৰু সেই তালিকাখন সেই পাত্ৰটোৰ পৰা পোৱা কথাখিনি তোমালোকে লিখিব লাগিব। এতিয়া আমি তালিকাখন চাওঁ আহা।
প্ৰথমতে দিছে সংগ্ৰহ কৰা মাটিৰ প্ৰকাৰ, কি কি প্ৰকাৰৰ মাটি সংগ্ৰহ কৰিলা, পলসুৱা মাটি, বালিচহীয়া মাটি, বোকা মাটি। তাৰপিছত গছপুলি বৃদ্ধি চেণ্টিমিটাৰ, গছপুলিতে কিমান বৃদ্ধি হৈছে আমি চেণ্টিমিটাৰ লিখিব লাগিব প্ৰথম 5 দিনৰ পিছত, তাৰপিছত 12 দিনৰ পিছত, মানে আমি 12 দিন গছপুলিটো পৰ্যবেক্ষণ কৰিব লাগিব। 5 দিনৰ পিছত কিমান দীঘল হ'ল গছপুলিটো চেণ্টিমিটাৰ লিখিবা, তোমালোকে স্কেল দি চেণ্টিমিটাৰ জুখি ল'বা, তাৰপিছত 12 দিন পাছত কিমান দীঘল হ'ল স্কেল দি জুখিবা। তেনেকৈ বালিচহীয়া মাটিত কিমান দীঘল হ'ল আৰু বোকা মাটিত কিমান দীঘল হ'ল সেইকেইটা ইয়াত নিজে লিখিবা। এতিয়া চোৱা 12 দিনৰ পাছত পৰ্যবেক্ষণ কৰি কি পালা লিখা। এতিয়া ইয়াত কেইটামান প্ৰশ্ন দিছে আৰু সেইকেইটা এই 12 দিনৰ পৰ্যবেক্ষণৰ ফলত কি পালা উত্তৰকেইটা, সেই প্ৰশ্নৰ উত্তৰকেইটা আমি কৰিব লাগিব। এতিয়া 1 নম্বৰ প্ৰশ্নটো চোৱা, কোন প্ৰকাৰৰ মাটিত বুটমাহটোৰ পুলি আটাইতকৈ বেছি বৃদ্ধি পাইছে। কোন প্ৰকাৰৰ মাটিত বৃদ্ধি পাব, পলসুৱা মাটিত। খটো চোৱা, কোন প্ৰকাৰৰ মাটিত পুতি দিয়া বুটমাহটো পুলি বহা নাই। উত্তৰ হ'ব বালিচহীয়া মাটিত। গটো চোৱা, কিয় সেই মাটিত গছপুলি বৃদ্ধি হৈছে কাৰণ লিখা। উত্তৰটো হ'ব পলসুৱা মাটিত গছপুলি বৃদ্ধিৰ বাবে প্ৰয়োজনীয় জৈৱিক সাৰ থাকে। এতিয়া চোৱা কি লিখিছে, কাৰ্যটো কৰোঁতে পৰ্যবেক্ষণ কৰি পালা যে গছপুলি বৃদ্ধিৰ বাবে পলসুৱা মাটিৰ প্ৰয়োজন। এতিয়া আমি সেই কাৰ্যটোৰ পৰা কি গম পালোঁ, যে গছপুলি এটা ভালদৰে বাঢ়িবৰ কাৰণে কি মাটিৰ প্ৰয়োজন হয়, পলসুৱা মাটিৰ প্ৰয়োজন হয়। এতিয়া চোৱা ক্ৰিয়াকলাপ 2, পাঠটো পঢ়া আৰু তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ লিখা। আগত আমি পাঠটো পঢ়ি আহিছোঁ ইতিমধ্যে, এতিয়া আমি এই প্ৰশ্নকেইটা উত্তৰ কৰিব লাগিব। ইয়াত খালী ঠাই কেইটামান দি দিছে। কওঁতে চোৱা, মাটিত সাধাৰণতে ডেচ আৰু বালিৰ দানা থাকে। উত্তৰটো হ'ব বোকা আৰু বালিৰ দানা থাকে। এইখিনি খালী ঠাই আছিলে, মাটিয়ে প্ৰয়োজনীয় পানী ধৰি ৰাখিব পাৰে। এইখিনিত কি হ'ব, পলসুৱা, পলসুৱা মাটিয়ে প্ৰয়োজনীয় পানী ধৰি ৰাখিব পাৰে। তাৰপিছত চোৱা, ধান অসমৰ প্ৰধান কৃষিজাত শস্য, এইখিনিত ধান হ'ব। তাৰপিছত চোৱা, গোবৰ, পানীৰ মলমূত্ৰ, সাৰৰ গুড়ি, কেঁচুসাৰ আদি হৈছে জৈৱিক সাৰ, এইখিনিত লিখিবা তোমালোকে জৈৱিক। উঙটো চোৱা, ৰেফ্ৰিজাৰেটৰ ফল মূল শাক পাচলি আদি কিছুদিনলৈ সতেজ কৰি ৰাখিব পাৰি, এইখিনি লিখিবা ৰেফ্ৰিজাৰেটৰ। তাৰপিছত প্ৰথম চাটো চোৱা, কন্যাগাৰত শস্যবোৰ ভালে ৰাখিবৰ বাবে নিৰ্দিষ্ট উষ্ণতাত ৰখা হয়। ইয়াত লিখিবা ভালে ৰাখিবৰ বাবে। তাৰপিছত চোৱা দ্বিতীয় চ, শীতল কৰি ৰাখিব পৰা ভঁৰালেই হৈছে কি ভঁৰাল, শীতল ভঁৰাল। ইয়াত শীতল ভঁৰাল বুলি লিখিলেই হ'ব। এতিয়া চোৱা 8, 9, 15 গ্ৰহ আৰু নক্ষত্ৰৰ কথা, চতুৰ্থ শ্ৰেণীৰ পুনৰ আলোচনা। চতুৰ্থ শ্ৰেণীৰ এইটো 15 নম্বৰ পাঠটো তোমালোকক দিছে, এইটো তোমালোকে আগতে পঢ়ি আহিছা। এতিয়া ইয়াত লিখা কথাখিনি এবাৰ পঢ়ি চাওঁ। ফৰকাল বতৰত ৰাতিপুৱা আকাশত আমি সূৰ্যটো দেখা পাওঁ। এই সূৰ্যটোৰ পৰাই আমি তাপ আৰু পোহৰ পাওঁ। সূৰ্যৰ নিজা তাপ আৰু পোহৰ থকা বাবে ইয়াক নক্ষত্ৰ বোলা হয়। সূৰ্যক নক্ষত্ৰ বুলি কিয় কোৱা হয়, যে সূৰ্যৰ নিজা তাপ আৰু পোহৰ আছে, সেইবাবে সূৰ্যক নক্ষত্ৰ বুলি কোৱা হয়, মানে নক্ষত্ৰৰ নিজা তাপ আৰু পোহৰ থাকে। সূৰ্যটোৰ দৰে আকাশত আৰু অসংখ্য নক্ষত্ৰ আছে, নক্ষত্ৰবোৰক তৰা বুলিও কোৱা হয়। ৰাতিৰ আকাশত আমি তৰাবোৰে তিৰবিৰাই থকা দেখা পাওঁ। ভালদৰে মন কৰিলে দেখা যায় যে এনেধৰণৰ আন কিছুমান তিৰবিৰাই নাথাকি স্থিৰ হৈ জিলিকি থাকে। এইদৰে আকাশত স্থিৰ হৈ জিলিকি থকাবোৰেই হৈছে গ্ৰহ। আমি যেতিয়া ৰাতি আকাশখনত চাওঁ, তেতিয়া আমি দেখা পাম কিছুমান তৰা তিৰবিৰাই থাকে আৰু কিছুমান তিৰবিৰাই নাথাকে, আৰু এই তিৰবিৰাই নথকাবোৰেই হৈছে গ্ৰহ। গ্ৰহবোৰৰ নিজা তাপ আৰু পোহৰ নাই, গ্ৰহৰ নিজা তাপ আৰু পোহৰ নাথাকে। ইহঁতে সূৰ্যৰ পৰা পোহৰ আৰু তাপ পায়। ইহঁতে তাপ আৰু পোহৰ ক'ৰ পৰা পায়, সূৰ্যৰ পৰাই পায়। আমি বাস কৰা পৃথিৱীখনো এটা গ্ৰহ। আমি যে পৃথিৱীত বাস কৰোঁ, পৃথিৱীখনো এটা গ্ৰহ। পৃথিৱীকে ধৰি আকাশত মুঠ 8টা গ্ৰহ আছে, মানে আমাৰ সৌৰজগতখনত পৃথিৱীকে ধৰি মুঠতে কেইটা গ্ৰহ আছে, 8টা গ্ৰহ আছে। সূৰ্য আৰু এই 8টা গ্ৰহক লৈ সৌৰজগত গঠিত হৈছে। এই সৌৰজগতখনৰ সূৰ্য আৰু এই 8টা গ্ৰহ লৈ গঠিত হৈছে। সৌৰজগতৰ গ্ৰহবোৰ হ'ল ক্ৰমে বুধ,
শুক্র, পৃথিৱী, মঙ্গল, বৃহস্পতি, শনি, ইউৰেনাছ আৰু নেপচুন। এতিয়া সৌৰজগতৰ আঠটা গ্ৰহৰ নাম ইয়াত দি দিছে, এইকেইটা তোমালোকে চাই ল'বা। প্ৰথমটো হৈছে বুধ, শুক্র, পৃথিৱী, মঙ্গল, বৃহস্পতি, শনি, ইউৰেনাছ আৰু নেপচুন। এই আঠটা গ্ৰহেই সূৰ্যৰ চাৰিওফালে ঘূৰি থাকে। এই গ্ৰহ আঠটা যে গ্ৰহ আছে, আঠটা গ্ৰহে সূৰ্যৰ চাৰিওফালে ঘূৰি থাকে। আনহাতে ৰাতিৰ আকাশত দেখা জোন বা চন্দ্ৰটো হ'ল পৃথিৱীৰ উপগ্ৰহ। ই পৃথিৱীৰ চাৰিওফালে ঘূৰি থাকে। আমি ৰাতিৰ আকাশত যে জোন বা এইটো দেখা পাওঁ বা চন্দ্ৰটো দেখা পাওঁ, এইটো হৈছে পৃথিৱীৰ উপগ্ৰহ। যেনেকৈ পৃথিৱীয়ে সূৰ্যৰ চাৰিওফালে ঘূৰি থাকে, ঠিক তেনেকৈ চন্দ্ৰই পৃথিৱীৰ চাৰিওফালে ঘূৰি থাকে। বিজ্ঞানীসকলে বিশেষভাৱে কিছুমান যন্ত্ৰ সাজি আকাশলৈ পঠিয়াই দিয়ে। এইবোৰ হৈছে কৃত্ৰিম উপগ্ৰহ। চন্দ্ৰটোৰ দৰে ইহঁতেও পৃথিৱীৰ চাৰিওফালে ঘূৰি থাকে। বৈজ্ঞানিকসকলে বিভিন্ন সময়ত বিভিন্ন গৱেষণাৰ বাবে কিছুমান যন্ত্ৰ পাতি আকাশলৈ পঠিয়াই দিয়ে আৰু সেই যন্ত্ৰ পাতিসমূহে সৈতে আকাশত পৃথিৱীৰ চাৰিওফালে ঘূৰি থাকে আৰু এইবোৰক কৃত্ৰিম উপগ্ৰহ বুলি কোৱা হয়। এতিয়া চোৱা ক্ৰিয়াকলাপ এক, ঘূৰি চোৱা। এইটো আমাক ঘূৰি চাবলৈ কৈছে। দিনৰ আকাশলৈ চোৱা, কি কি দেখিলা? তাৰপিছত চোৱা ৰাতিৰ আকাশলৈ চোৱা, কি কি দেখিলা? এতিয়া আমি তলৰ তালিকাখন পূৰ কৰিব লাগে। দিনৰ আকাশত কি কি দেখিলোঁ? আমি ইয়াত লিখিলোঁ সূৰ্য, ডাৱৰ আৰু ৰামধেনু। দিনৰ আকাশত আমি এইবোৰ দেখা পাওঁ। ৰাতিৰ আকাশত আকৌ কি কি দেখা পাওঁ? তৰা, চন্দ্ৰ আৰু উল্কা। ৰাতিৰ আকাশত কেতিয়াবা উল্কাপিণ্ড দেখা পোৱা যায়, কিন্তু সাধাৰণতে ৰাতিৰ আকাশত তৰাটো আৰু আমি চন্দ্ৰটো দেখা পাওঁ। এতিয়া চোৱা দিনৰ আকাশত কোনে আমাক তাপ আৰু পোহৰ দুয়োটাই দিয়ে? উত্তৰটো লিখিব লাগিব আমি, দিনৰ আকাশত সূৰ্যই আমাক তাপ আৰু পোহৰ দুয়োটাই দিয়ে। তাৰপিছত চোৱা ৰাতিৰ আকাশত কোনে পোহৰ দিয়ে? উত্তৰটো লিখিব লাগিব, ৰাতিৰ আকাশত চন্দ্ৰই পোহৰ দিয়ে। এতিয়া চোৱা ক্ৰিয়াকলাপ দুই, পাঠটো পঢ়া আৰু পাঠৰ সহায়ত তলৰ প্ৰশ্নৰ শুদ্ধ উত্তৰবোৰ বাছি উলিওৱা। এতিয়া তলত কেইটামান প্ৰশ্ন দিছে, তাত আৰু কি কৰিছে, চাৰিটা চাৰিটা উত্তৰ দিছে, তাৰ ভিতৰত এটা শুদ্ধ উত্তৰ আছে আৰু আমি এই শুদ্ধ উত্তৰটো উলিয়াব লাগে। প্ৰথমতে চোৱা সৌৰজগতৰ মুঠ গ্ৰহৰ সংখ্যা হ'ল কেইটা? তোমালোকে গম পাইছে, আঠটা। সূৰ্যৰ আটাইতকৈ ওচৰত থকা গ্ৰহটো হ'ল বুধ গ্ৰহ। এতিয়া গ্ৰহটো চোৱা, সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটো হ'ল, উত্তৰটো হ'ব বৃহস্পতি গ্ৰহ। বৃহস্পতি গ্ৰহটো সৌৰজগতখনৰ সকলো গ্ৰহতকৈ ডাঙৰ গ্ৰহ। গ্ৰহটো চোৱা, আমি বাস কৰা গ্ৰহটোৰ নাম হ'ল, আমি ক'ত বাস কৰোঁ? পৃথিৱীত। পুঙটো চোৱা, পৃথিৱীৰ পৰা ওচৰত থকা গ্ৰহটো হ'ল শুক্ৰ। মানে শুক্ৰ গ্ৰহটো বাকীকেইটা গ্ৰহতকৈ পৃথিৱীৰ ওচৰত আছে। ছাত্ৰ ছাত্ৰীসকল, আমাৰ এই 2 নং স্বশিক্ষণ সমলৰ 5ম শ্ৰেণীৰ যি পৰিৱেশৰ কথা আমি আলোচনা কৰিছিলোঁ, সেইখিনি বৰ্তমান শেষ হৈছে। আৰু তোমালোকে পাঠ্যপুথিৰ আধাৰত এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবা, আৰু লগতে তোমালোকৰ বন্ধু বান্ধৱীসকলেও ভিডিঅ'টো যাতে চাব পাৰে তাৰ বাবে ভিডিঅ'টো শ্বেয়াৰ কৰিবা। আজিলৈ আহোঁ, ধন্যবাদ।